এটা দীঘল উশাহ, কিন্তু ইমানো দীঘল নহয় যে মোক উৰাই লৈ যায়। নাজানো কেনেকৈ আহি আহি তাঁতৰ ঘৰ বাট পালোহি। যিয়ে নহওক যা, আজি তাইক মই মোৰ মনৰ কথাখিনি কৈয়ে যাওঁ। টিউশ্যনৰ পৰা ওলাই আমি এনেই ৱালত বহি আছোঁ। লগতে এংকিটো আছিল, কিন্তু সেই দোকানৰ পৰা বাৰে প্ৰতি এবাৰ কোল্ড ড্ৰিংক, কেক, চিপছ আনিয়ে আছিল। মস্ত খকুৱাটো সি এটা আৰু গৰম। আৰু তেতিয়া মই ৰিয়াক দেখিলো, মই ক'ব নোৱাৰা হৈ গ'লো। তেহেঁতে কিবা ছিৰিয়াছ ডিছকাশ্যন এটা কৰি আছিল আৰু মই তাইকে চাই থাকা ব্যস্ত। কাইলৈ স্কুলত জেগ ঘূৰি ল'বি, কিন্তু দূৰে দূৰে চালে ধৰা নপৰো। আই নো, বাট দেন অন আমি খালি দুই তিনিটা প্ৰজেক্টতে ছেম গ্ৰুপত আছিলোঁ, কিন্তু সিমানখিনিয়ে যথেষ্ট আছিল মই তাইৰ প্ৰেমত পৰিবলৈ। খা তই খা। তাই কৈছে তই তোক লাইক কৰিবলৈ, তই চিঞৰনে? ইয়াৰ কথাবোৰ বিশ্বাস কৰিব নোৱাৰি, ইয়াৰ 98% কথাবোৰ ধপে হয়। আৰে মোক বিশ্বাস কৰ, তাই নিজে প্ৰাৰ্থীক কৈছে যে তাই তোক লাইক কৰে বুলি। তই দেখোন কৈছিলি তাই তোক ডাইৰেক্ট কৈছে বুলি। আৰে বাদ দে, কোনে কি কৈছে কিনো মেটাৰ কৰে। মই এইটো মিন কৰিব খুজিছিলোঁ যে তাই প্ৰাৰ্থীক ক'লেহি আৰু প্ৰাৰ্থী আহি মোক ক'লেহি। মই তোক এইটো কথা ক'ব নালাগিছিল, কিন্তু তই মোৰ বহুত ভাল লগৰ ন, সেইকাৰণে নোকোৱাকৈ থাকিব নোৱাৰিলোঁ আৰু। তোক এইটো সদায় ভালেই কথা কয়, কিন্তু পিছত গৈহে ফচোঁ। তোক স্কুলত লগ ধৰোঁ নেকি? হে ভগৱান, কিবা এটা উপায় এটা দিয়ক আৰু। তই এটা কাম কৰ, তই স্কুলৰ পিছত তাইক ঘৰত যা আৰু ডাইৰেক্ট সুতকে। সি এনেকৈ ক'লে যেন এইবোৰ কাম আমি সদায় কৰোঁ, কিন্তু মইহে জানো ছোৱালীৰ আগত আমাৰ কেনেকুৱা ফাটে। মই লগে লগে ঘূৰি দিলোঁ, কোন আহিলা কৈ ইম্পৰ্টেণ্ট কামটোৰ মাজত। অঁ কওকচোন, এইটো হাউচ নম্বৰ 14 হয়নে? মই ক'ব নোৱাৰিম দেই। মোৰ লাগিলে তুমি ইয়াতে থাকা বুলি, দৰ্জাখনো খুলিব চেষ্টা কৰি আছিলাতো। নহয়, সি ৰিয়াক মোৰ হৈ খুলি দিব পাৰিব নেকি? অঁ ৰিয়া, বাহিৰত নাৰ্ভাছ ল'ৰা এটা ৰখি আছে তোমাক প্ৰপ'জ কৰিব বোলে। তাই চাগে ভাল পাব, মই ঠিক জানো নহয়। মানুহঘৰৰ নামটো কি ক'ব পাৰিবা নেকি? অঁ পাৰিম, না নোৱাৰিম। কি পকি আছোঁ এইবোৰ মই, মই তাত নামটো পাহৰি গ'লোঁ। ইয়াতকৈ দেখোন একজামৰ ষ্ট্ৰেছহে বেছি ভাল। তুমি কোন হয় বাৰু? কোন বাৰু ল'ৰাটো, ই কিবা বেলেগ ঠাণ্ডাত সোমোৱা নাইতো? তেনেকুৱা একো নহয়। তেনেকুৱা একো নহয় মানে? ইয়াৰ নিশ্চয় কিবা এটা গৰবৰি আছে দেই। মানে মই লগৰ এটা। তুমিতো অলপ আগত চিঞৰে নাছিলা। নহয় মানে মানে মই তাইৰ ফ্ৰেণ্ডেই হয়। ইয়াতে ছোৱালী এজনী থাকে, তাইৰে লগৰ হে মই। কোনে? প্ৰাচী। হেট মক্কেল, প্ৰাচী নহয় তাইৰ নাম, ৰিয়া, ৰিয়া হয় তাইৰ নাম। তুমি চিয়'ৰটো তুমি যে এওঁলোকক চিনি পোৱা? তাহাঁতৰ ঘৰৰ মানুহ কোনো শুনা নাই নেকি এইখিনি কথা? কোনো ওলাই অহা নাই যে, শুই আছে চাগে চব। মোৰ ছিটুৱেশ্যনটো ইয়াক বুজাই চাওঁ নেকি, সিওতো চাগে কাৰোবাক ভাল পায়। তুমি দৰ্জাখনৰ ওচৰত গৈ কি কৰি আছিলা? মই নক কৰিবলৈ ওলাইছিলোঁ।
না মোৰ দেখি এনেকুৱা লাগিলে তুমি লগটোৰ লগত কিবা ধেমালিহে কৰি আছিলা নাই মোক মাতিছিল আকৌ ইয়াত মই গোপাত ফাঁকি এটা দিলোঁ কাৰণ এই কথাটো তাহাঁতৰ ঘৰৰ মানুহ কোনো মানি নলয় ঠিক আছে মোক কৰা তেন্তে কেলে কাৰণ তোমাক মাতিছিল না নহয় মই জানিছিলোঁ কি চলি আছে এইবোৰ অঁ দাদা মই এই কুৰিয়াৰটো ডেলিভাৰ কৰিব আহিছিলোঁ আহি কিনে দেখিলোঁ ল'ৰাটো গেটৰ ফ্ৰণ্টত ৰখি অথনি বা কিবা চুচুক চামাক কৰি আছে সি বহুত সময় ধৰি ইয়াত চুচুক চামাক কৰি আছে কেনেকৈ কি কেনেকৈ তুমি নিজে 10 মিনিট ধৰি গেটৰ ফ্ৰণ্টত ৰখি আছা আৰু তুমি এটা মোক সুধি আছা কেনেকৈ অঁ মই ভাবিছোঁ তুমি হেৰাইছা বুলি কিন্তু এতিয়াহে গম পাইছোঁ তুমি ঘৰত কোনোবা আছে নে নাই হেহে চাই ফুৰিছা ৰ'বা মই তললৈ গৈ আছোঁ আহক একে চাপে আহি তলত পালেহি কোন হয় তুমি কি লাগে তোমাক সি গৈছে তাক বোলে মাতিছিলে ইয়ালে হেৰা ভাইটি কোনে মাতিছেহে তোমাক ৰিয়া ৰিয়াই মাতিছিলে ৰিয়াই মাতিছে তোমাক তোমাক মাতে তাই বাপেৰৰ ওলাই যাব তাই ঘৰত নাই নেকি অঁ সেইটোৱে নাজানা তুমি আৰু তুমি ৰিয়াই মাতিছে বুলি ক'বলৈ আহিছা এম আই লুকিং ফুল তাৰ নাই যদি ভালেই নহ'লে তাইৰ আগত মোৰ মালিক চলিলে নি গ'ল মই পুলিচক ফোনটো লগাই আছোঁ ৰখক দাদা দাদা এক মিনিট ৰখক না প্লিজ দাদা প্লিজ আমাৰ এইখিনি এইখিনি বহুত চোৰ হৈ আছে আৰু তোমালোকৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালীয়ে এইবিলাক চোৰ কৰি আছে দিন দুপৰতে এইবিলাক কৰিবলৈ ক'ত সাহস পোৱাহে দাদা মই চোৰ নহয় ৰিয়াই মোক চিনিও পায় চব ডিটেইলছ ওলাই ৰাখিছা না আগৰ পৰাই কোন কেতিয়া ক'ত যায় চব চাই থাকা হেল্ল' এটা চলি পুলিচ দাদা প্লিজ এই ইয়াত ল'ৰা এটা চোৰ কৰিব সোমাইছে দাদা মই চোৰ নহয় আমি তাক ধৰি ৰাখিছোঁ আপোনালোকে অলপ জল্দি আহিবচোন ভিভিডত মই কোনো চোৰ নহয় আপোনালোকে মোক এনেই ফচাই আছে কি আমি ফচাই আছোঁ তোমাক কি ক'ব আহিছা ৰ'বা কাষৰ বৰমাক মই এতিয়াই মাতি আনিম তেওঁ সেইদিনা আইজনী খুৰীহঁতৰ ঘৰত কাৰোবাক দেখিছিল তেওঁহে ক'ব পাৰিব তুমি হয়নে নহয় তুমি চাই থাকাচোন জাষ্ট তাক মই আহি আছোঁ দাদা এই হাউচ নম্বৰটো ক'ব পাৰিব নেকি 14 পাগল চলা তেতিয়ালৈকে গমেই পোৱা নাই ৰেডিটো চাৰাছ নে ৰঙটো চাৰাছ আৰু এই ষ্টাডিটো সেই গোলেই মাতিবলৈ বৰমা অঁ বৰমা অকণমান খোলকচোন এই কথা এটা হ'ল মানে এইখিনিতে পুলিচ আহি পাবই আৰু মোক ঘৰলৈ যাওঁ বহুত দেৰি হৈ গ'ল বেটা এতিয়া তুমি ইয়াৰ পৰা এনেকৈ পলাই যাব নোৱাৰা আৰু বেক আইতাই কৈ গৈছে ইয়েই বোলে তেওঁতো 100% চিয়'ৰ তুমিয়ে সেইদিনাখন আয়োজনী কৰি এখন সোমাইছিলা তাত তোমালোকে চাগে ঘাঁহ কৰা মেচিনটো চুৰ কৰা বুদ্ধি আছিল তোমালোকৰ এইবিলাক বেছি কি পোৱা তোমালোকে তোমালোকৰ এইবিলাক ড্ৰাগছ কিয় ঠাণ্ডা মই জানোতো আৰে মই ড্ৰাগছ নলওঁ ই তোমালোকে চবেই লোৱা মই জানো নহয় আৰু কি কি আছে লগত চাকু তাকো নাইতো একো চাবলৈ আৰে আৰে নাই কিনো আপুনি মোৰ জেগাত জাগে নাৰাখে কিয় এই বুঢ়ী মানুহজনে ক'ব মোকে দেখিছে তেওঁ কি তেওঁ ভালকৈ চকুৰেই নেৰাখে তেওঁ মিছা কথা ক'ব তেওঁৰ কথা বিশ্বাস নকৰি মই তোমাৰ নিচিনা অচিনাকি ফালতু এটা কথা বিশ্বাস কৰিম মইতো আপোনাক কৈ আছোঁ ইয়ে হয় বুলি পুলিচো আহি গ'ল তাহাঁতকেইটা গ'লেই তাহাঁতক কাহানিও শুনাবলৈ মই জানিছিলোঁ তাহাঁতে মোক একো এটা ক'বলৈ চান্স নিদিয়ে সেইকাৰণে মই খালি তাইক মোৰ মনৰ কথাখিনিলৈ ক'বলৈ আহিছিলোঁ কিন্তু এই পৃথিৱীত যিমানখিনি বেদ লাগিছে চাগে চব মোৰ লগতেই আছে আৰু এইটো জীৱনত মোৰ কেতিয়াও সলনিও নহয় মই জানো আজি ইয়াত আহি মোৰ মান ইজ্জত চব চেজ হৈ গ'লোঁ আজি গম পালোঁ মানুহে ইনষ্টা হোৱাটছআপ ফেচবুক কিয় ইউজ কৰিব লাগে নিজৰ কামবোৰ সহজ কৰিবলৈ আজি অংকিত ৰন্ধাত পৰি মই ভাল ফচিবলৈ আহিছিলোঁ ইয়াত
এনেকৈ দৌৰি দৌৰি আহি থাকোঁতে গাড়ী এখনে মোক খুন্দা মাৰি দিলেহি নে মই গাড়ীখনক খুন্দা মাৰিলোঁ গম নাপালোঁ কিন্তু এটা কথা চিয়'ৰ যে গাড়ীখন বেছি স্পীডত নাছিল নহ'লে মাথা চাথা ফাটি গ'ল হয় মোৰ কোনো এইটো গাড়ীবোৰ এতিয়াও বহি আছে খুন্দা মাৰি যেন মোক খুব ভালেই পাইছে সি ৰিয়া